কোনোবা যোৱা মাজত যথেষ্ট নতুন এটা ভিডিঅ'ত য'ত আপোনালোকে নৰ্থ ইষ্ট ৰেলৱে ৰিকুইটমেণ্টৰ বিষয়ে আজি কথা পাতিম য'ত কোনো ধৰণৰ আৱেদন আচলতে নালাগে আৰু লগতে কোনো ধৰণৰ ৰিটাৰ্ণ বেছি একজাম নহয় ডাইৰেক্টলি আপোনালোকে ইণ্টাৰভিউ বেছিছত আপোনালোকৰ প'ষ্টিং দিয়া হ'ব ত' ইয়াত মিনিমাম কোৱালিফিকেশ্যন বিষয় হৈছে এছ এছল চি পাছ অৰ্থাৎ টেন পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব পদৰ নামটো থাকিব হস্পিটেল এটেণ্ডেণ্ট দৰমহা যথেষ্ট ভাল দি আছে ওঠৰ হাজাৰৰ পৰা আপোনালোকৰ ষ্টাৰ্টিং হ'ব বয়সৰ সীমা দি আছে ওঠৰ পৰা পঁচিছ বছৰ বয়সৰলৈকে তো কেনেকৈ আৱেদন কৰিব কি এলিজিবিলিটি আছে তাৰ বিষয়ে চিম্প্লি আজি ভিডিঅ'টো আলোচনা কৰিম ফাৰ্ষ্ট আমি অফিচিয়েল নটিফিকেশ্যনখনলৈ লৈ লৈ গৈছোঁ ত' এইখনে যে সেই অফিচিয়েল নটিফিকেশ্যন জাৰি কৰিছে নৰ্থ ইষ্ট ফৰ্ণ ৰেলৱে ফালৰ পৰা ত' ইয়াত ৱৰ্কিং ইণ্টাৰভিউৰ বাবে এপ্লিকেশ্যন এখন ফিল আপ কৰি আপোনালোকক ৱৰ্কিং ইণ্টাৰভিউত যাব দিছে তো ইয়াত আপোনালোকে চাব পাৰিব কি কি আছে কোৱালিফিকেশ্যন এই হেৰিখন জাৰি কৰিছিল তিনিচুকীয়া ডিভিজনৰ ফালৰ পৰা য'ত ষোল্ল এপ্ৰিলৰ দিনা জাৰি কৰিছিল ন'টিছখন ত' ইয়াত আপোনালোকে প'ষ্টৰ নামবিলাক চাব পাৰিব য'ত হস্পিটেল এটেণ্ডেঞ্চৰ আছে ট'টেল ভেকেঞ্চি আছে বাৰটা ইয়াত কমিউনিটি ৱাইজ যদি আপোনালোকে ভেকেঞ্চিটো চাব বিচাৰে এছ চিৰ বাবে থাকিব দুটা এছ টিৰ বাবে থাকিব দুটা অ' বি চিৰ বাবে ছয়টা আৰু আন ৰিজাৰ্ভৰ বাবে থাকিব দুটা তো পে' স্কেল থাকিব আপোনালোকৰ ওঠৰ হাজাৰ পাৰ মান লগতে প্লাছ ওৱান এলাউঞ্চেছ থাকিব কিছুমান এক্সট্ৰা এলাউঞ্চেছ আৰু যিটো ডেট আৰু টাইম দিয়া আছে বিছ এপ্ৰিল দুহেজাৰ বিছৰ দিনা আপোনালোকৰ ৱৰ্কিং ইণ্টাৰভিউ হ'ব ডিভিজনেল যিটো ফেনো থাকিব ক'ত ইণ্টাৰভিউ পতা হ'ব বুলি ক'লে ইয়াত ডিভিজনেল ৰে'লৱে' হস্পিটেল ডি ডি বি আৰ টি এট দহটা বজাত তো দহটা বজাত আপোনালোকে এই যিটো এড্ৰেছ দিয়া আছে ডিভিজনেল ৰে'লৱে হস্পিটেল তাতে আপোনালোকৰ ইণ্টাৰভিউ লোৱা হ'ব এইখিনি আছে চিম্পুল কথা কেনেকুৱা কি কৰিব তাৰ ফাৰ্ষ্ট আপোনালোকে কি ইয়াত মিনিমাম কোৱালিফিক মই ইতিমধ্যে কৈ দিছোঁ এছ এল এল চি পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব তো নেক্সট ইয়াৰ কিছুমান ক্ৰাইটেৰিয়া আছে যে তলৰ ফালে স্কলান কৰিব এখন এপ্লিকেশ্যন ফৰ্ম পাব য'ত এই এখন এপ্লিকেশ্যন ফৰ্ম ইয়াত লাগতিয়াল যিখিনি নেকি নথি পত্ৰ বা যি যি নেকি ডিটেইলছ লাগে আপোনালোকে সকলোবিলাক ফিল আপ কৰি লৈ এইখন এপ্লিকেশ্যনৰ লগত কি কৰিব যিখিনি নেকি ৰিকুৱাৰমেণ্ট ডকুমেণ্টছ আছে যেনে ধৰক আপোনালোকৰ ইডুকেশ্যন ডকুমেণ্টছ হওক বা পাছপৰ্ট চাইজ ইয়াত ডাইৰেক্টলি কৈ আছে কি কি লাগিব এইখিনি এইখিনি কোৱা হৈছে যে ৱৰ্কিং ইণ্টাৰভিউৰ সময়ত আপোনালোকৰ যিখিনি নেকি কপি চাৰ্টিফিকেট তেজিবেল মাৰ্কশ্বিট অৰিজিনেল লাগিব আৰু লগতে গেজেটেৰ অফিচৰ দ্বাৰা আপোনালোকৰ চেল্ফ এটাষ্টেট কৰি লৈ যাব লাগিব জে এক্স কপিখিনি লগতে দুই কপি পাছপৰ্ট চাইজৰ ফটো লাগিব লগতে তলত যিখিনি যিখন নেকি এপ্লিকেশ্যন ফৰ্ম দেখুৱাইছোঁ সেইখন এপ্লিকেশ্যন ফৰ্মো লৈ যাব লাগিব তো বিছ তাৰিখে ইণ্টাৰভিউ পতাৰ কথা কিন্তু যদিহে কোনো ধৰণৰ যাতায়াতৰ ব্যৱস্থা নাথাকে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰভিউ হয়তো এক্সটেণ্ড কৰিব পাৰে তো সেনেকুৱা ধৰণৰ আপডেট পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ যদিহে এক্সটেণ্ড কৰে মই ডেফিনেটলি এটা প'ষ্ট দিম আৰু যদি আপডেট থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰি চাব আৰু একালগতীয়াভাৱে নাচাব ধন্যবাদ